সরকারৰ স্পষ্ট নীতি যে শূন্য সহনশীলতা, গতিকে যিসকল ব্যক্তি অভিযুক্ত বুলি নাম ওলাইছিল প্ৰায় সংখ্যক ব্যক্তিকে কৰায়ত্ব কৰা হৈছে, আৰু যি এজন দুজন পলাই আছে কোনো পলাই থাকিব নোৱাৰে। মই অসম চৰকাৰৰ মন্ত্ৰী হিচাপে এই ক্ষেত্ৰত নিশ্চিত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই ক্ষেত্ৰত অত্যন্ত কঠোৰ। যি এজন দুজন পলাই আছে তেওঁলোকো বেছিদিন পলাই থাকিব নোৱাৰিব, আহি হয়তো আত্মসমৰ্পণ কৰিব লাগিব, নহয় হয়তো আমাৰ আৰক্ষীৰ প্ৰশাসনে কৰায়ত্ব কৰিব, আৰু তাৰ বিৰুদ্ধে অত্যন্ত ছিৰিয়াছলি প্ৰসিকিউচন হ'ব বা তদন্ত হ'ব। আৰু মই ভাবোঁ যে আইনে নিজৰ ওপৰত ডেফিনেটলি ছিৰিয়াছলি ল'ব, আৰু কোনোবাই যদি সঁচাকৈ প্ৰবঞ্চনা কৰিছে তেখেতলোকৰ বিৰুদ্ধে উচিত ব্যৱস্থা নিশ্চয় কৰিব। কিন্তু কংগ্ৰেছে এটা কথা কৈছিলে, চুমি বৰা পলোৱা শুনক নেপালত, তেওঁলোকে অপপ্ৰচাৰ এইটো কাৰণে কৰিছিলে, তেওঁলোকে হয়তো তদন্তৰ প্ৰক্ৰিয়াটোক বিপথে পৰিচালিত কৰিব খুজিছিল, সেই কথাটোৰ মই গৰিহণা দিছোঁ। অসম পুলিচে বা অসম চৰকাৰে ডেফিনেটলি খুব ছিৰিয়াছলি এই কথাটোৰ তদন্ত কৰি আছিল, আৰু তদন্ত নহওক বুলি ভাবিছেগৈ, তেওঁ তদন্ত ভাল নহওক, মানুহে চৰকাৰক বেয়া পাওক, তাৰ কাৰণে কংগ্ৰেছে ষড়যন্ত্ৰ ৰচনা কৰিছিল। সেই ষড়যন্ত্ৰ ৰহস্য ফাদিল হ'ল, চুমি বৰা আৰু অন্যসকল ধৰা পৰিলে, আৰু এজন দুজন কালি দেখিছোঁ, আৰু এয়াৰপৰ্টত মাইনাও ব্ৰহ্ম বুলি এগৰাকী ব্যক্তি যাৰ বিৰুদ্ধে অভিযোগ উঠিছিল তেখেতলোকে কৰায়ত্ব কৰিছে। এজন দুজন পলাই আছে, পলাই ইমান ক'ত থাকিব? অসম চৰকাৰ অতি কঠোৰ হ'ব, আৰু অনলাইন ট্ৰেডিঙেই হওক বা অন্য প্ৰবঞ্চনাই হওক, কিবা কৰি অসম পুলিচৰ পৰা বাচি থাকিব নোৱাৰে, মই আকৌ সুনিশ্চিত কৰোঁ। ফেচবুক আৰু ইনষ্টাগ্ৰাম ইউজ কৰিছিলে কংগ্ৰেছ দলে এই গোটেই বিষয়টো প্ৰচাৰ, চাওক এইটো তেওঁলোকে ষড়যন্ত্ৰ এটা কৰিছিল, অসমৰ ৰাইজক বিপথে পৰিচালিত কৰিবলৈ ষড়যন্ত্ৰ এটা কৰিছিল। পুলিচ প্ৰশাসন বিপথে পৰিচালিত হওক, তদন্ত বিপথে পৰিচালিত হওক, তাৰ কাৰণে ষড়যন্ত্ৰ এটা কৰিছিল, তেওঁলোকৰ ষড়যন্ত্ৰ ব্যৰ্থ হ'ল। আজি তাৰিখত চুমি বৰা বা বিশাল গ্ৰেপ্তাৰ হৈছে, আৰু বহুত গ্ৰেপ্তাৰ আছে, ডেফিনেটলি এজনো বাচি নাই, আপোনালোকে দেখিছে এজন এজনকৈ এতিয়ালৈকে 70-70 মানটো ধৰিছেই বোলে, মই যিটো খবৰ পাইছোঁ 70-70 ধৰিছে, এজনো সাৰি নাযায়। মই আপোনালোকৰ যোগেদি অসমৰ ৰাইজক আশ্বস্ত কৰিছোঁ। থেংক ইউ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।